নমস্কাৰ মই বিজয় কুমাৰ ডেকায়ে আপোনালোক সকলোকে ৰাজনৈতিক খবৰলৈকে স্বাগতম জনাইছো আৰু এই মুহূৰ্তত এটা লোকসভা সমষ্টি বিষয়ক লৈ পলে কেতবুক তথ্য কেতবুক খবৰ আপোনালোকৰ আগত দাঙি ধৰিব বিচাৰিছো হেয়া হল ধুবুৰী লোকসভা সমষ্টি ধুবুৰী লোকসভা সমষ্টিত AIUDFৰ দখলত আছে আৰু সাংসদ হিচাপে আছে AIUDFৰ মুৰব্বী অধ্যক্ষ মৌলানা বদৰুদ্দিন আজমল এইগৰাকী AIUDFৰ মুৰব্বী বদৰুদ্দিন আজমল পুনৰ 2024ত সেই একেটা সমষ্টিৰ পৰাই লোকসভাত প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে মনস্থ কৰিছে আৰু সেই হিচাপত ৰাজনৈতিক কুচকাউচ আৰম্ভ কৰিছে ধুবুৰী লোকসভা সমষ্টিৰ বিভিন্ন প্ৰান্তত তেওঁ ইতিমধ্যে আজি প্ৰায় 6-7 মাহৰ আগৰ পৰা তেওঁ পুনৰ তাত নিৰ্বাচনী প্ৰচাৰ জনসভা আদি পাতি তাত ৰাইজৰ সৈতে মত বিনিময় কৰিবলৈ চেষ্টা কৰিছে কিন্তু এইবেলি বদৰুদ্দিন আজমলে সেইটো ধুবুৰী লোকসভা সমষ্টিৰ পৰা টিকট লৈ লোকসভা সমষ্টিত লোকসভাৰ মজিয়ালৈ যাবলৈ সক্ষম হ'বনে নাই সেইটো এতিয়াই কৈ দিব নোৱাৰি ৰাজনৈতিক যি জটিলতা আহি পৰিছে সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত এনে প্ৰেক্ষাপটত ধুবুৰী লোকসভা সমষ্টিৰ পৰা বদৰুদ্দিন আজমল জয়ী হ'বনে নাই এই মুহূৰ্তত কৈ দিব নোৱাৰি যদিও ৰাজনৈতিক বিশ্লেষকসকলে ক'ব বিচাৰে যে আজমলৰ দুৰ্গ ধুবুৰী অক্ষত থাকিব কিন্তু এই ক্ষেত্ৰত বিৰোধী কংগ্ৰেছে এইবাৰ এক শক্তিশালী প্ৰাৰ্থী ধুবুৰী সমষ্টিত দিয়াৰ বাবে ব্যাপক প্ৰস্তুতি চলাইছে ৰণকৌশল প্ৰস্তুত কৰি আছে ধুবুৰী লোকসভা সমষ্টিৰ বাবে কংগ্ৰেছৰ ৱাজেদ আলী চৌধুৰী নাম উৎসাহিত হৈছে আৰু সম্ভৱতঃ ৱাজেদ আলী চৌধুৰী ধুবুৰী লোকসভা সমষ্টিত কংগ্ৰেছৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰিব তাৰ লগতে নাম উৎসাহিত হৈ আছে বিধানসভাত বিৰোধী উপদলপতি হিচাপে থকা প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইন ৰকিবুল হুছেইনে ধুবুৰী লোকসভা সমষ্টিক আজমলক টক্কৰ দিয়াৰ বাবে মন কৰিছে যদিও এই ক্ষেত্ৰত দলীয় হাইকমাণ্ডে ৱাজেদ আলী চৌধুৰীৰ নামটোকহে প্ৰিফাৰ কৰা দেখা গৈছে ২০০৯, ২০১৪ আৰু ২০১৯ এই তিনিটা নিৰ্বাচনতেই AIUDFৰ মুৰব্বী বদৰুদ্দিন আজমল সেই লোকসভা সমষ্টিটোত প্ৰতিদ্বন্দ্বিতা কৰি তিনিবাৰকৈ জয়ী হৈ গৈছে বৰ্তমানৰ এই লোকসভা সমষ্টিটোৰে তেওঁ এগৰাকী সাংসদ লোকসভাত এতিয়া কথা হ'ল 2024ৰ লোকসভাৰ নিৰ্বাচনত পুনৰবাৰ এইগৰাকী বদৰুদ্দিন আজমলেই ধুবুৰী সমষ্টিটোৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব আৰু তেওঁ জয়ী হৈ যোৱাৰ বাবে বিশেষ তৎপৰতা অৱলম্বন কৰিছে এই ক্ষেত্ৰত ৰাজনৈতিকভাৱে যিখিনি তেওঁ কাম কৰিব লাগে সেইখিনি বিতৰ্কৰ সূচনা কৰি ভোটাৰ ৰাইজৰ মন আকৰ্ষণ কৰিবলৈ চেষ্টা কৰা দেখা গৈছে বিতৰ্কৰ সূচনাৰে ভোটাৰ ৰাইজক আকৰ্ষণ কৰি নিৰ্বাচনী বৈতৰণি পাৰ হোৱাৰ যি চেষ্টা আজমলৰ যি অংক আজমলৰ যি ব্লু প্ৰিণ্ট সেই ব্লু প্ৰিণ্টে এইবাৰ কাম কৰিব নে নকৰে সেয়া এক চৰ্চাৰ বিষয় এনে সন্ধিখনত ধুবুৰী এই লোকসভা সমষ্টিটোৰ ইতিহাস কিছু আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিছোঁ সেয়া হ'ল দীৰ্ঘ সময় ধৰি এই লোকসভা সমষ্টিটোত কংগ্ৰেছে কাৰ্যনিৰ্বাহ কৰিছিল প্ৰথম অৱস্থাত অৱশ্যে 1952 চনৰ পৰা 1957 চন এই দুটা 1952 আৰু 1957ত প্ৰজা ছ'চিয়েলিষ্ট পাৰ্টিৰ হৈ দুবাৰকৈ সাংসদ হৈছিল আমজাদ আলীয়ে তাৰ পাছত 1962 চনত কংগ্ৰেছৰ হৈ নিৰ্বাচিত হৈ গৈছিল লোকসভা সমষ্টিটোৰ পৰা গিয়াছুদ্দিন আহমেদ তাৰপাছত পুনৰবাৰ প্ৰজা ছ'চিয়েলিষ্ট পাৰ্টিৰ হৈ জাহানুদ্দিন আহমেদ লোকসভালৈকে নিৰ্বাচিত হৈছিল 1967ত তাৰ পাছৰ পৰা আৰম্ভ হৈছিল কংগ্ৰেছৰ শাসন 1971ৰ পৰা আৰম্ভ হৈছিল অৰ্থাৎ সেই আসনখন ধুবুৰী আসনখন গৈছিল কংগ্ৰেছৰ হাতলৈকে 1971ত কংগ্ৰেছৰ প্ৰাৰ্থী মইনুল হক চৌধুৰী টিকট লৈ তাৰ পৰা জয়ী হৈ গৈছিল 1977ত কংগ্ৰেছৰে আহমেদ হুছেইনে লোকসভা মজিয়ালৈকে তাৰ পৰা
জয়ী হৈ গৈছিল আৰু 1980ত কংগ্ৰেছৰ আন এগৰাকী প্ৰাৰ্থী নুৰুল ইছলাম লোকসভাৰ মজিয়ালৈ জয়ী হৈ গৈছিল আৰু 1984ত কংগ্ৰেছৰ হৈ জয়ী হৈ গৈছিল আব্দুল হামিদ তাৰ পিছৰ দুটা নিৰ্বাচন 1991 আৰু 1996 দুবাৰকৈ টিকট লাভ কৰিছিল নুৰুল ইছলাম আৰু দুইবাৰ তেওঁ নুৰুল ইছলামে লোকসভালৈ নিৰ্বাচিত হৈছিল তাৰ পৰৱৰ্তী নিৰ্বাচনত কংগ্ৰেছে 1998ত আব্দুল হামিদক দিছিল টিকট আৰু আব্দুল হামিদ জয়ী হৈ গৈছিল আৰু 1999ত পৰৱৰ্তী যিটো নিৰ্বাচন বৰ্ষতে নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া পৰিৱেশৰ সূচনা হৈছিল সেই নিৰ্বাচনতো আব্দুল হামিদেই কংগ্ৰেছৰ পৰা টিকট লৈ লোকসভাৰ মজিয়ালৈ গৈছিল এই 1999ৰ পাছত কংগ্ৰেছৰ দখলত থকা সেই ছিটটো গুচি গৈছিল AIUDFৰ হাতলৈকে 2004 চনৰ নিৰ্বাচনত অৱশ্যে কংগ্ৰেছৰ প্ৰাৰ্থী আনোৱাৰ হুছেইন জয়ী হৈ গৈছিল কিন্তু 2004ৰ পাছত আৰু কংগ্ৰেছৰ দখলত নাথাকিল এইটো লোকসভা সমষ্টি 2009 2014 আৰু 2019 এই তিনিটা নিৰ্বাচনতেই AIUDFৰ মুৰব্বী বদৰুদ্দিন আজমল সেই লোকসভা সমষ্টিটোত প্ৰতিদ্বন্দ্বিতা কৰি তিনিবাৰকৈ জয়ী হৈ গৈছে বৰ্তমানৰ এই লোকসভা সমষ্টিটোৰে তেওঁ এগৰাকী সাংসদ লোকসভাত এতিয়া কথা হ'ল 2024 লোকসভাৰ নিৰ্বাচনত পুনৰবাৰ এইগৰাকী বদৰুদ্দিন আজমলেই ধুবুৰী সমষ্টিটোৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব আৰু তেওঁ জয়ী হৈ যোৱাৰ বাবে বিশেষ তৎপৰতা অৱলম্বন কৰিছে এই ক্ষেত্ৰত ৰাজনৈতিকভাৱে যিখিনি তেওঁ কাম কৰিব লাগে সেইখিনি বিতৰ্কৰ সূচনা কৰি ভোটাৰ ৰাইজৰ মন আকৰ্ষণ কৰিবলৈ চেষ্টা কৰা দেখা গৈছে এই মুহূৰ্তত আমি এই লোকসভা সমষ্টিটোৰ বিগত দুটা নিৰ্বাচনৰ ভোটৰ পৰিসংখ্যা কোনে কিমান পাইছিল সেইখিনি আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিছোঁ 2014 চনৰ লোকসভাৰ নিৰ্বাচনত বদৰুদ্দিন আজমলে লাভ কৰিছিল 592,569টা ভোট আৰু কংগ্ৰেছৰ হৈ সেই নিৰ্বাচনটোত প্ৰতিদ্বন্দ্বিতা কৰিছিল জ্যেষ্ঠ কংগ্ৰেছী নেতা ৱাজেদ আলী চৌধুৰীয়ে তেওঁ লাভ কৰিছিল 362,839টা ভোট আৰু বিজেপিয়ে সেইবাৰ প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিছিল ডক্টৰ দেৱময় সান্যালক আৰু তেওঁ লাভ কৰিছিল 298,985টা ভোট পৰৱৰ্তী নিৰ্বাচন অৰ্থাৎ লাষ্ট যিটো নিৰ্বাচন অনুষ্ঠিত হৈছিল 2019ত সেইটোত বদৰুদ্দিন আজমলে লাভ কৰিছিল 718,764টা ভোট আৰু কংগ্ৰেছৰ হৈ সেই বিগত নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছিল আবু তাহেৰ বেপাৰীয়ে তেওঁ লাভ কৰিছিল 492,506টা ভোট এই নিৰ্বাচনটোত অসম গণ পৰিষদৰ তৰফৰ পৰাও প্ৰাৰ্থী প্ৰক্ষেপ কৰা হৈছিল জাভেদ ইছলাম প্ৰাক্তন বিধায়ক তেওঁ এই নিৰ্বাচনত অৱতীৰ্ণ হৈ লাভ কৰিছিল 399,733টা ভোট আৰু তৃণমূল কংগ্ৰেছৰ তৰফৰ পৰা নুৰুল ইছলাম চৌধুৰীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছিল তেওঁ লাভ কৰিছিল মাত্ৰ 12,895টা ভোট এই ধুবুৰী সমষ্টিটোত এতিয়া AIUDFৰ উত্থান পুনৰবাৰ হ'বনে পুনৰবাৰ তেওঁ সংসদৰ মজিয়ালৈকে যাবলৈ সক্ষম হ'বনে বদৰুদ্দিন আজমল বুলি ক'লেই বিতৰ্ক নিৰ্বাচনৰ আগে পিছে তেওঁ যেনেধৰণৰ কথা কৈ ভোটাৰ ৰাইজৰ বিশেষত সংখ্যালঘু ভোটাৰ ৰাইজক আকৰ্ষিত কৰিবলৈ চেষ্টা কৰে সেই তেওঁ বিতৰ্কৰ সূচনাৰে ভোটাৰ ৰাইজৰ আকৰ্ষণ কৰি নিৰ্বাচনী বৈতৰণি পাৰ হোৱাৰ যি চেষ্টা আজমলৰ যি অংক আজমলৰ যি ব্লু প্ৰিণ্ট সেই ব্লু প্ৰিণ্টে এইবাৰ কাম কৰিব নে নকৰে সেয়া এক চৰ্চাৰ বিষয় এই ক্ষেত্ৰত বিৰোধী পক্ষৰ তৰফৰ পৰা কংগ্ৰেছৰ তৰফৰ পৰা বিশেষত আৰু কংগ্ৰেছৰ নেতৃত্বত যি 15টা দল একত্ৰিত হৈছে লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত সেই বিৰোধী ঐক্য মঞ্চত কিন্তু এইবাৰ বদৰুদ্দিন আজমলৰ দল বা বদৰুদ্দিন আজমলক লগত ৰখা নাই তেওঁলোকৰ দাবী বিৰোধী ঐক্য মঞ্চৰ দাবী যে বিজেপিৰ বি টীম হিচাপে বদৰুদ্দিন আজমল আৰু তেওঁৰ দল AIUDFয়ে কাম কৰি আছে আৰু সেই হিচাপে তেওঁলোকে ব্লু প্ৰিণ্ট প্ৰস্তুত কৰিছে কিন্তু এই ক্ষেত্ৰত বদৰুদ্দিন আজমলে এতিয়াও দাবী কৰে যে তেওঁ বিৰোধী শক্তিত থাকিব বিৰোধী ঐক্য মঞ্চত থাকিব আৰু কংগ্ৰেছক সহায় কৰিব
কিন্তু কংগ্রেসে এই ক্ষেত্রত নাসুর বান্দা ভূপেন বরার পর আরম্ভ করে কংগ্রেসের পরে কংগ্রেসের নেতৃত্বে কোনো কারণত বদরুদ্দিন আজমলৰ নাম শুনিব নিবিচাৰে আৰু এটা বিশ্বাসঘাতক দল আখ্যা দিয়ে AIUDFক এনে প্রেক্ষাপটত 2024ৰ নির্বাচনত কেনে ধরনের অঙ্কের বদরুদ্দিন আজমলে ধুবুরী সমষ্টির পর জয়ী হব সেয়া লক্ষণীয় হব এতিয়ালৈ ইমানে নমস্কাৰ।